এক বিশেষ অধ্যয়নত প্ৰকাশ পাইছে যে পোষ্ট কোভিডত মৃত্যু হোৱা লোকৰ সংখ্যা কিমান শতাংশ হয় আমি কবলৈ ওলাইছো পোষ্ট কোভিডৰ কথা লগতে আমি কবলৈ ওলাইছো কোভিডৰ নতুন ভেৰিয়েন্টৰ কথা মই পাপৰি আপোনালোকক স্বাগতম জনাইছো এই বিশেষ প্ৰতিবেদনলৈ কোভিডৰ কথা কবলৈ ওলাইছো কিন্তু প্ৰথমতে ভয় খাব নালাগে কোভিডৰ আমি নতুন ভেৰিয়েন্টৰ কথা এইভাবে কবলৈ ওলাইছো নতুন ভেৰিয়েন্ট ইয়াত নহয় 50 খন দেখত নতুন ভেৰিয়েন্টে দেখা দিছে কিন্তু একে ধৰণৰ সাৱধানতা অবলম্বন কৰি থাকিব লাগিব কিন্তু আমি কবলৈ ওলাইছো পোষ্ট কোভিড যেটো ইতিমধ্যে এটা চৰ্চাৰ কাৰণ হৈ পৰিছে আমি ইয়াৰ পূৰ্বৰো এক প্ৰতিবেদন যোগে আমি দেখুৱাই গৈছিলোঁ জনাই গৈছিলোঁ সবিশেষ যে পোষ্ট কোভিড কি পোষ্ট কোভিড যেতিয়া আপোনাৰ কোভিড হয় আপুনি হস্পিটেলৰ পৰা চিকিৎসা লাভ কৰি আপুনি যেতিয়া ঘৰলৈ যায় তাৰ পৰৱৰ্তী সময়ত কিছু কিছু পৰিমাণে আমি যদি ফ'ল' আপ নকৰোঁ সেই ৰোগীজনে যদি বিশেষভাৱে চিকিৎসালয়ৰ সৈতে যোগাযোগত নাথাকে বিশেষকৈ 4 সপ্তাহ যিহেতু যথেষ্ট এটা ডেঞ্জাৰাছ পিৰিয়ড বুলি কোৱা হয় কোভিডৰ পিছৰ গতিকে সেইসকল লোকক সেইসকল লোক যেতিয়া পোষ্ট কোভিডত আক্ৰান্ত হয় তেওঁলোকৰ যিসমূহ লক্ষণ থাকে সেই লক্ষণসমূহৰ ওপৰত ভিত্তি কৰি এটা গৱেষণা কৰা হৈছিলে আৰু তাৰ পৰৱৰ্তী সময়ত কোৱা হৈছিলে যে সেই এটা বছৰ যিটো পিৰিয়ড থাকে তাৰ ভিতৰত 4 সপ্তাহৰ ভিতৰত যদি আমি চিকিৎসকৰ ওচৰলৈ নাযাওঁ আমি যদি পৰামৰ্শ নলওঁ তেতিয়াহ'লে কিন্তু যিসকলৰ আনুষাংগিক কিছু ৰোগ থাকিব পাৰে তেওঁলোকৰ মৃত্যুৰ সংখ্যা বাঢ়িছে এতিয়ালৈকে যদি কোৱা হয় তেতিয়াহ'লে 31খন হস্পিটেলত এক ছাৰ্ভে কৰা হৈছিলে ICMRৰ নেটৱৰ্ক যিখিনি হস্পিটেল থাকে তাত এটা ছাৰ্ভে কৰা হৈছিলে সেই ছাৰ্ভে অনুযায়ী পোৱা গৈছিলে যে 6.5% লোকৰ মৃত্যু হৈছে এয়া এটা এনেকুৱা ধৰণৰ অধ্যয়ন যি সমগ্ৰভাৱে সামগ্ৰিকভাৱে নহয় ICMRৰ তৰফৰ পৰা কৰা হৈছিলে 31খন হস্পিটেলক লৈ ছাৰ্ভে কৰা হৈছিলে 31খন চিকিৎসালয়ৰ 14,419গৰাকী ৰোগীৰ তথ্যৰ ভিত্তিতহে এই তথ্য লাভ কৰা হৈছে ভাৰতীয় পৰিষদৰ অধীনস্থ চিকিৎসালয়ৰ নেটৱৰ্কৰ পৰা শেহতীয়াকৈ প্ৰকাশিত এক অধ্যয়নত প্ৰকাশ পাইছে যে চিকিৎসালয়ৰ পৰা যেতিয়া ৰিলিজ হৈ যায় তাৰপিছত তেওঁলোকৰ যিখিনি লক্ষণ থাকে সেই লক্ষণসমূহৰ ওপৰত তেওঁলোকে যদি বিশেষভাৱে গুৰুত্ব প্ৰদান নকৰে বা চিকিৎসকৰ ওচৰলৈ তেওঁলোক নাযায় তেতিয়াহ'লে মৃত্যুৰ মুখত পৰাৰ সম্ভাৱনা অধিক দেখিবলৈ পোৱা যায় আৰু সেয়া হয়তো এটা বছৰ লাগিব পাৰে আৰু সেই লক্ষণসমূহৰ ওপৰত যদি আমি কওঁ তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে যে পোষ্ট কোভিড বুলি ক'লে সাধাৰণতে কাৰোবাৰ যদি আনুষাংগিক ৰোগ আছে ডায়েৰিয়া থাকিব পাৰে কিডনীৰ সমস্যা থাকিব পাৰে ঠিক তেনেধৰণে লিভাৰ চিৰ'ছিছ থাকিব পাৰে এনেকুৱা ধৰণৰ যিসমূহ ৰোগ থাকে ডায়েবেটিছ হওক বা এনেকুৱা ধৰণৰ কিছু ৰোগত যিসকল ৰোগ আক্ৰান্ত হৈ আছে পূৰ্বৰে পৰা তেওঁলোক ধৰি লওক ৰোগী হ'ব পাৰে তেওঁলোকে হৃদ ৰোগতো আক্ৰান্ত হৈ থাকিব পাৰে তেওঁলোকক সাধাৰণতে পোষ্ট কোভিড হোৱাৰ পিছত অৰ্থাৎ কোভিডৰ পাছৰ পৰ্বটোত তেওঁলোকৰ লাহে লাহে কিছুমান এনেকুৱা ধৰণৰ বেমাৰ আৰম্ভ হয় যেনে ধৰি লওক কফ জমা হৈ যায় কাহিবলৈ আৰম্ভ কৰে ক'ৰবাত তেওঁলোকৰ দুৰ্বল শৰীৰ দুৰ্বল হৈ থাকে গতিকে তাৰপিছতে সেয়া যদি আমি তাৎক্ষণিকভাৱে চিকিৎসকৰ ওচৰলৈ আমি যদি নাযাওঁ তেতিয়াহ'লে এনেকুৱা ধৰণৰ ঘটনা ঘটিব পাৰে গতিকে তাৰো যিহেতু 2020 চনৰ ছেপ্টেম্বৰৰ পৰা এই তথ্যখিনি কোৱা হৈছে গতিকে 2020 চনৰ তথ্যৰ ভিত্তিত এই কথা কোৱা হৈছে যে 6.5% মৃত্যুমুখত পৰিছে এতিয়ালৈকে যিখিনি তথ্য পোৱা গৈছে এটা অধ্যয়নত আমি পুনৰ এইখিনিতে উল্লেখ কৰিছোঁ পুৰুষৰ ক্ষেত্ৰত এই কথা বিশেষভাৱে দেখিবলৈ পোৱা গৈছে পুৰুষৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গৈছে যে অধিক পুৰুষ আক্ৰান্ত হৈছে বিশেষভাৱে যিসকল 60 বছৰৰ ঊৰ্ধৰ তেওঁলোকৰ যদি তেওঁলোকৰ আনুষাংগিক বেমাৰ আছে কমৰবিড তেওঁলোক যদি আছে তেওঁলোকৰ যদি কাহ চৰ্দি কাহৰ উপৰিও তেওঁলোকৰ যদি আমি কৈছোঁৱেই যে কেনেকুৱা ধৰণৰ তেওঁলোকৰ আনুষাংগিক বেমাৰ থাকিব পাৰে গতিকে তেনেকুৱা ধৰণৰ যদি তেওঁলোকে ৰোগত আক্ৰান্ত হৈ আছে 60 বছৰ ঊৰ্ধৰ যিখিনি লোক 60 বছৰ বুলি আপুনি ধৰি ল'ব পাৰে তেওঁলোকৰ ক্ষেত্ৰতো এনেকুৱা ধৰণৰ কথা হ'ব পাৰে গতিকে পুৰুষৰ ক্ষেত্ৰত বেছিকৈ দেখিবলৈ পোৱা গৈছে এতিয়া কথা হৈছে যে এইখিনিতে আৰু এটা কথা উল্লেখ কৰিব লাগিব আমি কিছুদিন পূৰ্বে এক প্ৰতিবেদন যোগে আমি জনাই গৈছিলোঁ যে খুব কম সময়ৰ ভিতৰত আমি দেখিবলৈ পাইছোঁ 40 ঊৰ্ধৰ যিসকল যুৱক আছে বিশেষভাৱে যুৱকক দেখিবলৈ পোৱা গৈছে ঠিকেই এই গোটেই পৰীক্ষা নিৰীক্ষাটোত এটা কথা ওলাইছে পুৰুষৰ ক্ষেত্ৰত বেছি এই সংখ্যা গতিকে 40 ঊৰ্ধৰ যিসকল যুৱক হঠাতে কাৰ্ডিঅ' এৰেষ্ট হয় তেওঁলোকৰ কাৰ্ডিঅ' এৰেষ্টৰ মৃত্যুমুখত পৰিছে আৰু সেয়া সঁচাকৈ দুখজনক যথেষ্ট শোকাবহ ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে বহুকেইজন লোকক আমি হেৰুৱাইছোঁ কি কাৰণত হ'ব পাৰে গতিকে তেওঁলোক পূৰ্বতে কোভিডত আক্ৰান্ত হৈছিল নেকি বা যদিহে কোভিডত তেওঁলোক আক্ৰান্ত হৈছিলে ক'ৰবাত তেওঁলোকৰ ইনফেকশ্যন থাকি গৈছে নেকি যিখিনি ইনফেকশ্যনৰ কথা তেওঁলোকে হয়তো সুস্থ হৈছোঁ বুলি ভাবি চিকিৎসকৰ পৰামৰ্শ লোৱা নাছিল গতিকে এনেকুৱা ধৰণৰ তথ্যভিত্তিক যিখিনি তথ্য আহি পৰিছে তথ্যভিত্তিক যিটো গৱেষণা কৰা হৈছিলে তাত এই কথাখিনি প্ৰকাশ পাইছে কিন্তু এইখিনিতে আমি আৰু এটা কথা উল্লেখ কৰিব লাগিব
মৃত্যুৰ সম্ভাৱনাৰ কথা যেহেতু আমি কৈ গৈছো যে মৃত্যুৰ সম্ভাৱনাৰ কথা আমি যেহেতু কৈছো যে 2020 চনৰ ছেপ্টেম্বৰৰ পৰা চিকিৎসালয়ত ভৰ্তি হোৱা 17.1% লোক কোভিডৰ পিছৰ অৰ্থাৎ পোষ্ট কোভিডৰ সন্মুখীন হোৱা দেখিবলৈ পোৱা গৈছে কিন্তু এই অধ্যয়নত WHO বা USCDCৰ লং কোভিড সংজ্ঞা অনুসৰণ কৰা হোৱা নাই পুনৰ এইখিনিতে উল্লেখ কৰিছো যে কিয় অনুসৰণ কৰা হোৱা নাই 31খন হস্পিটেলৰ যি তথ্যভিত্তিক অধ্যয়ন তাতে পোৱা গৈছে যে প্ৰথম যেতিয়া আপুনি 4 সপ্তাহ ডিছাৰ্জ হোৱাৰ পিছত প্ৰথমটো যেটো ফলো আপ থাকে সেই ফলো আপটোতে এই গুটে লক্ষণ ধরা পড়ে গতিকে তেতিয়া রিপোর্ট যদি করা হয় বা তেতিয়া যদি অন্য একটা চিকিৎসা পদ্ধতির মাঝে যাওয়া হয় তেতিয়া হলে কিন্তু সংখ্যা বা পরবর্তী সময়লে সংখ্যা কমি আহিব কিন্তু প্রথম যে সকলে ভ্যাকসিন লৈছে ফার্স্ট যেটা ভ্যাকসিন লৈছে তাত কিন্তু আকো এটা কথা চিকিৎসা সকলে চিকিৎসক বিজ্ঞানী সকলে জনায়েছে যে যে সকলে প্রথম ভ্যাকসিনটো লৈছে তেওঁলোকৰ ক্ষেত্রত কিন্তু মৃত্যু সংখ্যা কমি আছে গতিকে সেইটো এটা অন্যতম কারণ কারণ ভ্যাকসিন লওয়াটো কিমান প্রয়োজনীয় আছিল সেই কথা বারম্বার সেই সময়ছোৱাত কোৱা হৈছিল গতিকে সেইটো এটা গুরুত্বপূর্ণ কথা আছিল আৰু এতিয়া কথাটো হৈছে যে সেয়া পোষ্ট কোভিডৰ কথা আমি উল্লেখ কৰিলোঁ যে পোষ্ট কোভিডত কিমান সংখ্যক লোকৰ মৃত্যু হৈছে যে 6.5% লোকৰ এতিয়ালৈকে মৃত্যু হোৱাৰ হাৰ হাতীৰ উদ্ধৰ যিসকল লোক আছে যাৰ আনুষাংগিক ৰোগ আছে তেওঁলোক বিশেষভাৱে আক্ৰান্ত হৈছে আৰু মূল কাৰণটোৱে হৈছে যে কোভিডত আক্ৰান্ত হৈ ঘৰলৈ উভতাৰ পিছত 4 সপ্তাহৰ যিটো ফলো আপ থাকে সেই ফলো আপটো কৰিব লাগে গতিকে সেই ফলো আপ কৰিব লাগে চিকিৎসকৰ যিখিনি গাইডলাইনছ সেই গাইডলাইনছখিনি ফলো কৰিব লাগে এতিয়া কথা হৈছে আমি যে কৈ আছোঁ যে 50খন নতুন এটা ভেৰিয়েণ্টে দেখা দিছে গতিকে সেই ভেৰিয়েণ্টৰ কথা যদি আমি ক'বলৈ যাওঁ তেতিয়াহ'লে ইজি 0.5 ভেৰিয়েণ্ট যি 50খন দেশত পোৱা গৈছে ঠিক তেনেধৰণে BA.2.86 এতিয়ালৈকে 4খন দেশত পোৱা গৈছে গতিকে কোভিড একেবাৰে নিৰ্মূল হৈছে বুলি ক'ব নোৱাৰি কোভিড আছে কাৰণ কোভিড এটা ভাইৰেল যিহেতু ইনফেকশ্যনছ বুলি কোৱা হয় গতিকে কোভিড নথকা নহয় কোভিড এতিয়াও আছে এতিয়াও ঠায়ে ঠায়ে কোভিডত আক্ৰান্তৰ সংখ্যা বাঢ়িছে এতিয়াও নতুন নতুন ভেৰিয়েণ্ট ওলাই আছে কিন্তু কথা হৈছে ভয় কৰিব লগা ইয়াত একো নাই কাৰণ কোভিডক প্ৰতিহত কৰিব পৰা আমি অন্তত ভাৰতবাসীয়ে ভেকচিন লৈ থৈছোঁ আৰু লগতে কোভিডক প্ৰতিহত কৰিব পৰাকৈ আমি আমি যিখিনি ইমিউন ছিষ্টেম আমাৰ যিটো গতিকে তাক লৈ আমি যথেষ্ট সজাগ যথেষ্ট সতৰ্ক আমি সাৱধান হৈ থাকোঁ সেয়া আমি সঁচাকৈয়ে কোভিডত যিসকল আক্ৰান্ত হোৱাও নাই তেওঁলোকো কোভিড বুলি ক'লে এটা সাৱধানতা নিজে নিজে আহি যায় গতিকে ভয় কৰিব লগা একো নাই সাৱধানতা সজাগতা সকলোখিনি প্ৰয়োজনীয় সেইখিনি আমি ফ'ল' কৰি থাকিলে হ'ল কিন্তু আমি বিশেষভাৱে এই প্ৰতিবেদন আকাৰে জনাব এইটোৱে বিচাৰিছোঁ যে পোষ্ট কোভিডৰ কথা যিহেতু আমি বাৰম্বাৰ কৈ থকা হৈছে পোষ্ট কোভিডৰ পূৰ্বেও আমি বহুখিনি আলোচনা কৰিছোঁ কিন্তু এতিয়া তথ্যভিত্তিক এক অনুসন্ধান কৰা হৈছিলে গতিকে সেই অনুসন্ধানত এই কথাখিনি ওলাইছে যে যাৰ আনুষাংগিক ৰোগ থাকে তেওঁলোকৰ ক্ষেত্ৰত যদি 4 সপ্তাহৰ ভিতৰত ফলো আপ কৰা হয় তেতিয়াহ'লে কিন্তু সংখ্যা কমিব কিন্তু মৃত্যুৰ সংখ্যা বাঢ়িছে অৰ্থাৎ মৃত্যুৰ সংখ্যা বঢ়া বুলি কোৱা নাই যে 6.5% কিন্তু তাকো কেৱল মাত্ৰ 31খন হস্পিটেলৰ এক ষ্টাডিৰ পাছত এই তথ্যখিনি পোৱা গৈছে যিয়ে নহওক কোভিড বুলি ক'লে সাৱধানতাৰ কথা আহে আৰু ইয়াকে কৈ আমি এই প্ৰতিবেদনৰ পৰা বিদায় লৈছোঁ পৰৱৰ্তী সময়ত যিমান এনেকুৱা ধৰণৰ যদি আপডেট আহে আমি আপোনালোকক জনাই যাম